নমস্কাৰ বন্ধুসকল মই নিকিপ স্বাগতম জনাইছো দ্য নলেজ হাবৰ আন এটি ভিডিঅ'ত আজি আপোনালোকৰ কাৰণে আকৌ এটি ইম্পৰ্টেণ্ট জব আপডেট লৈ আহিছোঁ আৰু এই আপডেটটো আহিছে ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেড ফালৰ পৰা কিছুমান এপ্ৰেণ্টিছৰ ভেকেঞ্চি মানে হিউজ ভেকেঞ্চি আহিছে এপ্ৰেণ্টিছৰ কাৰণে গতিকে ইয়াত আপোনালোকৰ আণ্ডাৰ 509 ভেকেঞ্চি ভিতৰত 95টা ভেকেঞ্চি আপোনালোকৰ আসামৰ কাৰণে হয় সো ভিডিঅ'টো আসামৰ সকলো ষ্টুডেণ্টৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট আৰু ইয়াত আপোনালোকে শেষলৈকে চাব কাৰণ ইয়াৰ এপ্লাই প্ৰচেছটো খুবেই অলপমান টাফ অলপ ক্ৰিটিকেল হয় গতিকে ষ্টেপ বাই ষ্টেপকৈ মই আপোনালোকক বুজাই দিম যে কেনেকৈ কি কৰিব লাগিব ক'ত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব গতিকে সকলোখিনি মই ভিডিঅ' ডিছকাছ কৰিম সো ভিডিঅ'টো শেষলৈকে চাব যাতে মই এতিয়া একো এটা ইনফৰ্মেশ্যন আপোনালোকে মিছ নকৰে যদি মিছ কৰে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব আপোনালোকৰ এপ্লাই প্ৰচেছটো টাফ হৈ আছে অলৰেডি সো মই আপোনালোকক বুজাই দিম সো মই অলৰেডি কৈছোঁ যে ভেকেঞ্চিটো আহিছে ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডৰ ফালৰ পৰা ডিভিজনৰ কাৰণে ইষ্টাৰ্ণ ৰিজনৰ কাৰণে য'ত আপোনালোকৰ টোটেল 509টা ট্ৰেড টেকনিচিয়ান গ্ৰেজুৱেট এপ্ৰেণ্টিছ ভেকেঞ্চি মানে 10 পাছৰ কাৰণেও আছে 12 পাছৰ কাৰণেও আছে আৰু গ্ৰেজুৱেশ্যন কৰা সকলৰ কাৰণে আপোনালোকৰ ভেকেঞ্চিকেইটা হয় টোটেল পোষ্ট 509টা দিয়া হৈছে য'ত আপোনালোকৰ কিছুমান ট্ৰেড অলৰেডি মই ক'লোঁ যে মাৰ্কেটিং ডিভিজন ইষ্টাৰ্ণ ৰিজনৰ কাৰণে আহিছে অৰ্গেনাইজেশ্যন নেম IOCL নম্বৰ অফ পোষ্ট 509 মই অলৰেডি কোৱাৰ নিচিনা 10 পাছ কৰিব পাৰিব ইঞ্জিনিয়াৰিং কৰিব পাৰিব ডিগ্ৰী পাছ কৰিব পাৰিব 12 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব অল ইণ্ডিয়া ভেকেঞ্চি হয় এপ্লাই মোড আপোনালোকৰ টোটেলি অনলাইন অফলাইনৰ কোনো সুবিধা নাই পোষ্ট নেম টেকনিচিয়ান গ্ৰেজুৱেট ট্ৰেড এপ্ৰেণ্টিছ আৰু টেকনিচিয়ান আৰু নন টেকনিকেল পোষ্ট কিছুমান আছে এবাৰ মই চাই লওঁ নম্বৰ অফ পোষ্ট ফৰ আসাম মই অলৰেডি কৈছোঁ 95টা ভেকেঞ্চি আপোনালোকৰ আসামৰ কাৰণে আছে আৰু কেটেগৰী ৱাইজ যদি মই ডিছকাছ কৰোঁ ভেকেঞ্চিখিনি টেকনিচিয়ান এপ্ৰেণ্টিছৰ কাৰণে 248টা ট্ৰেড এপ্ৰেণ্টিছৰ কাৰণে 127টা গ্ৰেজুৱেট এপ্ৰেণ্টিছৰ কাৰণে 107 ডাটা এণ্ট্ৰি অপাৰেটৰৰ কাৰণে 27 আৰু পিৰিয়ড অফ এপ্ৰেণ্টিছ ট্ৰেইনিং 12 মান্থ 12 মাহৰ কাৰণে এইটো আপোনালোকৰ জবটো হ'ব যদি আপোনালোকৰ পাৰফৰ্মেঞ্চ ভাল থাকে এক্সপাণ্ড কৰাৰ সুবিধা আছে Stipend, rate of stipend payable of the apprentice per month shall be as per PESCA under the Apprentice Act 1961-73 মতে হ'ব মানে ধৰি ৰাখক আপোনালোকৰ অলমোষ্ট ইয়াত 25 to 35 ভিতৰত আপোনালোকৰ চেলাৰী হৈ যাব এতিয়া এডুকেশ্যন কোৱালিফিকেশ্যনখিনি কি আছে ফৰ ট্ৰেড এপ্ৰেণ্টিছ পোষ্ট চাওক ইয়াৰ কাৰণে আপোনালোকে ইন টেকনিকেল ফিডাৰ লাইক ফিটাৰ ইলেক্ট্ৰিচিয়ান ইলেক্ট্ৰনিক্স মেকানিক ইনষ্ট্ৰুমেণ্ট মেকানিকৰ কাৰণে আপোনালোকে 10 পাছ কৰিব লাগিব লগতে আপোনালোকৰ ফুল টাইম 2 বছৰৰ ITI কোৰ্চ কৰিব লাগিব যিকোনো নেশ্যনেল কাউন্সিল ফৰ ভোকেশ্যনেল ট্ৰেইনিং বা ষ্টেট কাউন্সিল ফৰ ভোকেশ্যনেল ট্ৰেইনিঙৰ আণ্ডাৰত 2 বছৰ যদি আপোনালোকে ITI কোৰ্চ কৰি ৰাখিছে এপ্লাই কৰিব পাৰিব এলং উইথ 10 পাছ কৰিলে হ'ল আৰু দ্বিতীয়তে আছে টেকনিচিয়ান এপ্ৰেণ্টিছ পোষ্ট ৰিকুৱায়াৰ্ড এ 3-year ৰেগুলাৰ ফুল টাইম ডিপ্ল'মা 3 বছৰ ফুল টাইম ডিপ্ল'মা লাগিব যিকোনো ইঞ্জিনিয়াৰিং ডিচিপ্লিনৰ পৰা যিকোনো ইউনিভাৰ্চিটি বা হ'ব পাৰে তাৰ লগতে যদি আপোনালোকে জেনেৰেল EWS OBC বা নন ক্ৰিমিলিয়াৰ কেটেগৰী আণ্ডাৰত পৰিছে আপোনালোকৰ মিনিমাম 50% মাৰ্ক লাগিব আৰু যদি ST SC বা PWD কেণ্ডিডেট আছে তেতিয়াহ'লে আপোনালোকৰ 45% মাৰ্কছ হ'লে হৈ যাব তাৰপাছত গ্ৰেজুৱেট এপ্ৰেণ্টিছ পোষ্টৰ কাৰণে আপোনালোকৰ candidate have a completed with a regular full-time graduation degree in any discipline science commerce arts যিকোনো বিভাগৰ পৰা আপোনালোকে ডিগ্ৰী কৰিব হ'ব লাগিব তাৰ লগতে যদি 50% মাৰ্ক লাগিব জেনেৰেল EWS বা OBC কাৰণে 45% মাৰ্ক লাগিব আপোনালোকে ST SC বা PWD যে কেণ্ডিডেট হয় আপোনালোকে এপ্লাই কৰিব পাৰিব পজিশ্যন কেইটাৰ ওপৰত আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ পোষ্টৰ কাৰণে আপোনালোকে 12 পাছ কৰিলে হ'ল যিকোনো আপোনালোকৰ মানে ষ্ট্ৰীমৰ পৰা 12 পাছ কৰিলে হ'ল তাৰ লগতে আপোনালোকে For skill certificate holder position like যেনে candidate additional need a skill certificate course কৰিব লাগিব যিকোনো domestic data entry operator recognized under national skill qualification framework আপোনালোকৰ national skill qualification framework under যদি আপোনালোকে কিবা skill certificate কৰি ৰাখিছে 12 পাছ কৰাৰ পাছত আপোনালোকে এপ্লাই কৰিব পাৰে data entry operator post কেইটাৰ ওপৰত আৰু এজ লিমিটৰ বুজি কথা পাতো the age requirement specifies a minimum age of 18 বছৰ আৰু maximum 24 years on December 31st 2025 ভিতৰত আপোনালোকে যদি 18 বছৰৰ পৰা 24 ইয়াৰ্ছৰ ভিতৰত আছে আপোনালোকে এপ্লাই কৰিব পাৰে লগতে যদি গভৰ্ণমেণ্টৰ নীতি নিয়ম অনুসৰি এজ ৰিলেকশ্যন কিছুমান আছে যেনেকৈ 5 বছৰ দিয়া হৈছে ST SC কাৰণে আপ টু 29 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰে 3 বছৰ OBC কেণ্ডিডেটৰ কাৰণে 27 ইয়াৰ্ছলৈকে কৰিব পাৰিব আৰু 10 বছৰ দিয়া হৈছে PWBD মানে পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজেবিলিটিৰ কাৰণে 15 বছৰ কৰিব পাৰে ফৰ ST SC PWBD কেণ্ডিডেটসকলৰ কাৰণে এতিয়া সবতকৈ ইম্পৰ্টেণ্ট পাৰ্ট আপোনালোকে এপ্লাই প্ৰচেছটো ভালকৈ শুনি লওক কাৰণ ইয়াত আপোনালোকে এপ্লাই প্ৰচেছটো অলপ টাফ হয় কিছুমান ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিব লাগিব আদাৰৱাইজ আপোনালোকে কৰিব নোৱাৰিব চ' প্ৰথম ষ্টেপটো হ'ব পৰ্টেল ৰেজিষ্ট্ৰেশ্যন আপোনালোকে প্ৰথমতে পৰ্টেল ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ক'ৰ পৰা কৰিব চাওক কেণ্ডিডেট মাষ্ট ফাৰ্ষ্ট ৰেজিষ্টাৰ এণ্ড এপ্লাই থ্ৰু এ এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্ট পৰ্টেল বেছ অন দিয়াৰ কেটেগৰী নিজৰ কেটেগৰী অনুসৰি আপোনালোকে পৰ্টেল ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ফৰ ট্ৰেড এপ্ৰেণ্টিছ ফৰ ITI আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ পজিশ্যন মানে ITI আৰু ডাটা এণ্ট্ৰি পজিশ্যনৰ কাৰণে আপোনালোকে নিজকে নেশ্যনেল এপ্ৰেণ্টিছশ্বিপ প্ৰমোশ্যন স্কিম পৰ্টেল মানে নেপছত আপোনালোকে কৰিব লাগিব apprenticeships india.gov.in ইয়াত আপোনালোকে কৰিব লাগিব
Then technical apprentice with diploma qualification and graduate apprentices should register at National Apprentice Training Scheme মানে NATS প্ৰথমটো আছে NAPS then second হ'ব NATS আৰু NAPS আপোনালোকে যদি IT আৰু ডাটা এন্ট্ৰি যিকিটা পোষ্ট আছে তাত হিহতে তাত কৰিব আৰু গ্ৰেজুৱেট আপোনালোকৰ যিকিটা এপ্ৰেন্টিছ পোষ্ট আছে হিহতে নিজকে নেশ্যনেল এপ্ৰেন্টিছশ্বিপ ট্ৰেইনিং স্কিম পৰ্টেলত নিজকে ৰেজিষ্ট্ৰেচন কৰিব nats.education.gov.in মনত ৰাখিব খেলিমেলি নকৰিব দুটা বস্তু বেলেগ আৰু তাৰ পাছত আপোনালোকে সাকসেসফুলি ৰেজিষ্ট্ৰেচন কৰাৰ পাছত নিজৰ ক্ৰেডেনশিয়েলখিনি এপ্লাই কৰাৰ পাছত মানে এপ্লাই কৰি যিখিনি ক্ৰেডেনশিয়েল পাব সেইখিনি লৈ উইদিন ইণ্ডিয়া or Indian Oil Corporation Limited Marketing Division Eastern Regionত এষ্টাব্লিছমেণ্ট ID দিব লাগিব ফৰ নেটছ পৰ্টেল ইউজাৰ্ছ যিসকলে নেটছত নিজকে ৰেজিষ্ট্ৰেচন কৰিছিলে তেওঁলোকৰ কাৰণে এষ্টাব্লিছমেণ্ট ID হৈছে এইটো EWBKOC 4077 এইটো আপোনালোকৰ নেটছসকলৰ কাৰণে আৰু নেপছ পৰ্টেল ইউজাৰ্ছ যোনে নিজকে ৰেজিষ্ট্ৰেচন কৰিছে সিহঁতৰ কাৰণে ID নাম্বাৰটো হৈছে এইটো মনত ৰাখিব E052019000011 এই দুটা খেলিমেলি নকৰিব দুটা ID বেলেগ নেটছৰ কাৰণে বেলেগ আৰু নেপছৰ কাৰণে বেলেগ তাৰ পাছত আপোনালোকে এই দুটা ৰেজিষ্ট্ৰেচন কৰাৰ পাছত এটা মাইক্ৰ'ছফ্ট ফৰ্ম সাবমিশন আছে সেইটো আপোনালোকে কৰিব লাগিব After successfully applying on the NETS and NAPS portal, candidate must also fill out of Microsoft form available at the provided link. Don't worry, মই ইয়াৰ লিংকটো মই মোৰ ডেসক্ৰিপশ্যন বক্সত দি দিম তাৰ থ্ৰু দি আপোনালোকে ইজিলি ডাইৰেক্টলি নিজকে মাইক্ৰ'ছফ্ট ফৰ্ম সাবমিশনটো কৰি ল'ব পাৰিব চাওক এই ফৰ্মটো কিয় কৰিব লাগে সেইটো চাই লওক This form requires furnishing additional details including choice of 3 preferred location of training and document verification. এই ফৰ্মটো ফিল আপ কৰিলেহে আপোনালোকে নিজৰ তিনিটা প্ৰিফাৰেন্স লোকেশ্যন দিব পাৰিব ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু ট্ৰেইনিঙৰ কাৰণে আদাৰৱাইজ আপোনালোকে নিজৰ ফাইলটো আগবঢ়াব নোৱাৰিব যদি এইটো ফৰ্ম আপোনালোকে এপ্লাই নকৰে This step must completed by January 9, 2026. 9 January 2026 আগত আপোনালোকে এইটো ষ্টেপটো ফলো কৰিব লাগিব আদাৰৱাইজ আপোনালোকৰ ফৰ্মটো কেনসেল কৰি দিয়া হ'ব এতিয়া হু ইম্পৰ্টেন্ট ডেটছৰ ওপৰত ইয়াৰ আবেদন প্ৰক্ৰিয়া অলৰেডি আপোনালোকৰ 10 ডিসেম্বৰৰ পৰা আৰম্ভ হৈ গৈছিলে আৰু এপ্লিকেশ্যন এণ্ড ডেটটো হ'ব আপোনাৰ 9 জানুৱাৰী আপ টু 5 PM লৈকে আপোনালোকে কৰিব পাৰিব এতিয়া হু ইম্পৰ্টেন্ট লিংকছৰ ওপৰত ইয়াৰ আপোনাৰ অফিচিয়েল ৱেবছাইট আপোনালোকৰ এডভাৰটাইজমেণ্ট ফৰ্ম তাৰ লগতে নেপছৰ সাইট নেটছৰ সাইট মাইক্ৰ'ছফ্ট ফৰ্ম যোনটো আছে তাৰ লিংক গোটেইখিনি মই মোৰ ডেসক্ৰিপশ্যন বক্সত দি দিম তাতো আপোনালোকে চেক আউট কৰিব পাৰিব লগতে মোৰ WhatsApp চেনেলটো ফলো কৰি ৰাখক এনেকুৱা যিকোনো ধৰণৰ আপডেটখিনি মোৰ আগতীয়াকৈ পাবৰ কাৰণে মই তাত আপডেটখিনি দি থাকোঁ আৰু অলৰেডি মোৰ লগত মানুহ জয়েন হৈছে মোৰ WhatsApp চেনেলত গতিকে আপোনালোকে as soon as possible মোৰ লগত WhatsAppত জড়িত হওক মই তাত আপোনালোকৰ যিকোনো আপোনালোক আপডেটখিনি মই তাত আগতীয়াকৈ দিওঁ আপোনালোকে যদিও কিবা আপডেট মোৰ পৰা মিছ কৰিলে তাত আপোনালোকে মিছ নকৰে আপোনালোকে আপডেটখিনি পাই থাকিব ইজি প্ৰচেছ হয় গতিকে ইয়াত মই ডিসকাস কৰিছোঁ আজি এই পোষ্টকেইটাৰ বিষয়ে গতিকে এই পোষ্টকেইটাত আপোনালোকে গুৰুত্ব দিয়ক আৰু এপ্লাই প্ৰচেছটো ভালকৈ আপোনালোকে ভিডিঅ'টো ভালকৈ চাওক আপোনালোকে গোটেই প্ৰচেছটো গম পাব ষ্টেপ বাই ষ্টেপকৈ বুজাই দিয়া হৈছে যদি কিবা অসুবিধা পায় কমেণ্ট যোগে জনাওক মই আপোনালোকক as soon as possible হেল্প কৰিবৰ কাৰণে চেষ্টা কৰিম সো এইখিনি আছিল আজি এটা মানে ডিটেইল ডিসকাশন এবাউট দ্য IOCL ৰিকুৱাৰমেণ্ট for 509 vacancies আৰু অসমৰ কাৰণেও ভালেমান পোষ্টে আছে as well as আপোনালোকৰ নৰ্থ ইষ্টৰ কাৰণেও ভালেমান পোষ্টে আছে 95টা ভেকেন্সি আপোনালোকৰ অসমে লৈ ৰাখিছে গতিকে ইম্পৰ্টেন্ট হয় IOCL এটি গ্লোবেল 500 ফৰচুন কোম্পানীৰ আন্ডাৰত পৰে ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেড সো as soon as possible আপোনালোকে এপ্লাইটো কৰি ল'ব অসুবিধা পালে মোক জনাব আৰু মই ইয়াৰ অফিচিয়েল যোনটো নেকি আপোনালোকৰ PDF ফৰ্মটো আছে মই আপোনালোকক এবাৰ দেখাই দিছোঁ এক মিনিট হ'ব চাব পাৰে এইটো আপোনাৰ অফিচিয়েল ৱেবছাইট মানে PDFটো হয় গতিকে ইয়াৰ থ্ৰু দিও আপোনালোকে এপ্লাইটো কৰি ল'ব পাৰিব গোটেইখিনি বস্তু মই ষ্টেপ বাই ষ্টেপ আপোনাক দেখুৱাই দিম কোনো জেনুইন হয় অথেন্টিক হয় সো লগ পাম দ্য নলেজ হাবৰ আন এটি ভিডিঅ'ত